Good morning everyone, welcome back to my channel Slisha's Assamese vlog. Apnar সকলো ভালে আছে না আশা কৰিছো যে আপোনাৰ সকলো ভালে কুশলে আছে বুলি ময়ো ভালে আছো আজি এটা নতুন ব্লগ ষ্টাৰ্ট কৰিছো আশা কৰিছো যে আপোনালোকে হেকলৈকে ব্লগটো চাব আৰু চাই ভাল পাব তেনেহলে ব্লগটো চাই থাকিব এয়া সক ভন্টি আকৌ 1 সেকেন্ড লিপষ্টিক ৰুকি দিলে কি কৰিলে সক হালত কি বনাই থৈছে মানে এটা ডেঞ্জাৰাস হালত চ মুখখন দেখাই দিয়া এবাৰ এৰা সক লিপষ্টিক পুৰা বৰবাদ কৰি পেলালে মানে ইতে কৈ দিয়া যে মই ফ্ৰেছ হলো কৈ দিয়া তাতে কৈ দিয়া একচুয়ালি আজি বহুত দিনটো বৰ লাগি আছিল ভাবি আছিল যে কি কৰো কি নকৰো হেকানে প্ল্যান এটা কৰিলো যে আজি জুইটো স্পেশাল কে কিবা মাংস মাছ জুইতে বনাম বুলি এফালে ভন্টি দেখাইছে ৰব এইজনী ভন্টি তাই যতে যায় তাই খালি উৎপাতে কৰে না শুনো এফালে হা বাৰ চলা হা এফালে হা ইফালে ইয়াতে এতিয়া আজি ৰাতি খানা বনিব পাপাই বনাব যেহেতু পাপাই বহুত টেস্টি বনায় ইয়াতে সব হ'ব আৰু ফলে সাইডত খৰিও থৈ দিয়া আছে এফালে ইয়াত মাংস বনাবলৈ সব ৰেডি কৰি থোৱা আছে ফ্লেছে চিকেন তাৰ পিছত আলু পিয়াজ মছলা সব ৰেডি কৰি থোৱা আছে আৰু Do you want to know? Well, I think I know about you. And I think I have to listen. Because the sun is up, it's a beautiful day. মাই কি বনাই আছে এফলে মাছ হৰিও দি এফলে মাছ ফ্ৰাই কৰি থোৱা আছে আৰু এফলে গ্ৰেভিটো বনাই আছে আৰু এই কাৰি কাৰণে আন্দা ৰেডি হৈ আছে বলক চাহচনি দিয়া পাপাই কি কৰি আছে বাহিৰত এফালে এতিয়া ইয়াত চিকেন ৰেডি হৈ গ'ল বলক চাওচোন লাই শাক দি চিকেন পুৰা ৰেডি হৈ গ'ল দেখিবলৈ বহুত ধুনীয়া লাগিছে খাবলৈও ভালেই হ'ব চাগে আৰু এফালে ভন্টি পুৰা কুকুৰা পইণ্টৰ লগত খেলি আছে একচুৱেলি এটা কুকুৰা বুলি হেৰাই গ'ল জানেনে এফালে পাপাই বইল চিকেন বনাব লৈছে লাই শাক আছে তাৰ পিছত তলত এই মাংসখিনি আছে আৰু এফালে সবজি আৰু এফালে মাই এতিয়া সেজৱান এগ বনাই হৈ গ'ল মাৰ দেখুনতে বহুত ধুনীয়া লাগিছে খাবলৈও টেষ্টিয়ে হ'ব আৰু মই এতিয়ালৈকে টেষ্ট কৰা নাই বাৰু যেতিয়া একেবাৰে খাম তেতিয়া টেষ্ট কৰিম আপোনালোকক শিওৰ জনাম যে কেনেকুৱা হৈছিলে এতিয়া ভাত খাই হৈ গ'ল আৰু ভাবিছোঁ যে বহুত ৰাতিও হৈ গ'ল শুবলৈ যাওঁ তেনেহ'লে যদি ব্লগটো চাই ভাল পালে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব কমেণ্ট কৰি দিব আৰু কিনাৰত থকা বেল আইকনটো ক্লিক কৰি দিব তেতিয়া মোৰ আপকামিং ব্লগবিলাকৰ নটিফিকেশ্যন পাই থাকিব বাই বাই নেক্সট ব্লগত লগ পাই আছোঁ আমি